নমস্কার, এই মুহূর্তে আহি পড়ছে রাজ্যখনৰ বাবে ৰাতিপুৱাৰ কিবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 20 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিজেও চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত ব্ৰেকিং নিউজ, আজি পূজাৰ দিনটোতেই এক ডাঙৰ ঘটনা সংঘটিত হৈছে। পূজাৰ মণ্ডপ মুহূৰ্ততে ছাই হৈ গৈছে। দুৰ্গা পূজাৰ পেণ্ডেলত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। চকুৰ পলকতে ছাই হৈ গৈছে পূজাৰ মণ্ডপ। দুৰ্গা পূজাৰ পেণ্ডেলত ভয়ংকৰ জুই সংঘটিত হৈছে আৰু ভয়ংকৰ জুইত চাৰখাৰ হৈ পৰিছে এটা পূজাৰ পেণ্ডেল। আগৰতলাৰ উজান অভয়নগৰত এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। 25 লাখ টকাৰ পূজাৰ মণ্ডপ মুহূৰ্ততে ছাই হৈ গৈছে। ভয়ংকৰ জুইত ছাই হৈ গৈছে সম্পূৰ্ণৰূপে পেণ্ডেলটো। 25 লাখ টকা ব্যয়ৰে অত্যাধুনিকভাৱে নিৰ্মাণ কৰা হৈছিল পূজাৰ পেণ্ডেল। 25 লাখ টকা ব্যয়ৰে আকৰ্ষণীয় কৰি নিৰ্মাণ কৰা হৈছিল পূজাৰ পেণ্ডেল। শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। দুৰ্গা পূজাৰ পেণ্ডেলত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈ 25 লাখ টকাৰ এই আটক ধুনীয়াকৈ পেণ্ডেলটো ছাই হৈ যোৱাৰ খবৰ আহিছে। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, খোৱাপাটীতে গ্ৰেপ্তাৰ কৰা হৈছে কংগ্ৰেছৰ প্ৰাক্তন বিধায়কগৰাকীক। এক গুৰুতৰ অভিযোগত পঞ্জাৱৰ প্ৰাক্তন কংগ্ৰেছ বিধায়ক কুলবীৰ সিং জিৰাক গ্ৰেপ্তাৰ কৰা হৈছে খোৱাপাটীৰ পৰা। পঞ্জাৱৰ ফিৰোজপুৰৰ নিজা বাসগৃহৰ পৰা কংগ্ৰেছৰ প্ৰাক্তন বিধায়কগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে, আজি ভূপেন বৰাই এটা ডাঙৰ মন্তব্য কৰিছে। অৰুণোদয় নোপোৱা যিসকল লোক আছে সেইসকল লোকে 2024ত ৰাজ্যত ধুমুহা বতাহ আনিব বুলি মন্তব্য কৰিছে ভূপেন বৰাই। অৰুণোদয় পোৱা লোকৰ বতাহৰ বিপৰীতেই অৰুণোদয় নোপোৱা লোকে 2024ত ৰাজ্যত ধুমুহা আনিব বুলি তেওঁ মন্তব্য কৰিছে। অৰুণোদয় বতাহৰ কংগ্ৰেছ দল উৰি যাব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা বক্তব্যত উভতি ধৰি এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এক ৰাজহুৱা সভাত ভাগ লৈ সভাপতি ভূপেন বৰাই কয় যে ৰাজ্যত অৰুণোদয় পোৱা লোকতকৈ নোপোৱা লোকৰ সংখ্যাহে বেছি, গতিকে অৰুণোদয় বতাহে কংগ্ৰেছক উৰুৱাই নিব বুলি মুখ্যমন্ত্ৰীয়ে ভাবি থকা কথাষাৰৰ কোনো অৰ্থই নাই বুলি তেওঁ মন্তব্য কৰিছে। কেৱল ইয়াই নহয়, অসমত অৰুণোদয় পোৱা লোকতকৈ নোপোৱা লোক বেছি। যদি ৰাজ্যত অৰুণোদয় বতাহ আহে তেন্তে অৰুণোদয় নোপোৱা লোকেহে ধুমুহাৰ সৃষ্টি কৰিব। সেই অৰুণোদয় ধুমুহা বতাহত বিজেপিৰ পলাই পত্ৰং দিবলৈকো ঠাই নাইকিয়া হৈ পৰিব বুলি সভাপতি ভূপেন বৰাই মন্তব্য কৰিছে। অৰুণোদয় নোপোৱা লোকসকলে সৃষ্টি কৰা ধুমুহাত বিজেপি উফৰি গৈ 2024ত কেন্দ্ৰত আৰু 2026ত ৰাজ্যত কংগ্ৰেছ চৰকাৰ আহিলে জাত পাত ধৰ্ম দলৰ বিচাৰ নকৰাকৈ সকলো মহিলাই প্ৰতি মাহৰ 9 তাৰিখে ন লক্ষ্মী আঁচনিৰ অধীনত 2500 টকাকৈ লাভ কৰিব। কংগ্ৰেছ চৰকাৰ আহিলে অসমৰ প্ৰতিঘৰ লোকে 200 ইউনিট বিজুলী বিনামূলীয়াকৈ প্ৰদানৰ ব্যৱস্থা কৰা হ'ব বুলি তেওঁ ভূপেন বৰাই মন্তব্য কৰিছে। শিক্ষিত যুৱক যুৱতীসকলক চাকৰি নোপোৱালৈকে মাহিলী নিবনুৱা ভাত্তাও কংগ্ৰেছ চৰকাৰে দিব বুলি ৰাজহুৱা সভাত ঘোষণা কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এই সকলো প্ৰতিশ্ৰুতি কাতি বিহুত ৰোৱা তুলসী জোকাৰ নামত শপত খাই কোৱা বুলিও নিজৰ ভাষণত উল্লেখ কৰিছে সভাপতি ভূপেন বৰাই। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, বেংকৰ পৰা আপুনি ধন উলিয়াই সাৱধান হওক, কিয়নো দিন দুপৰতে দুৰ্বৃত্তই মৰকাহ কৰিছে, লুটি লৈ গৈছে 5 লক্ষাধিক টকা। এই মুহূৰ্তত জনাই আছো গুৰুত্বপূৰ্ণ খবৰ, বেংকৰ পৰা ধন উলিয়াবলৈ আপুনি সাৱধান হওক, কিয়নো মৰিগাঁৱত দিন দুপৰতে দুৰ্বৃত্তই কৰিছে মৰকাহ। কিয়নো দিন দুপৰতে CRPF জোৱানৰ পৰা লুটি নিছে 1,00,000 টকা। CRPF জোৱানক স্প্ৰে মাৰি অচেতন কৰি লুটি লৈ গৈছে 5,40,000 টকা। মৰিগাঁৱৰ জোৱান মৃদুল কুমাৰ নাথৰ সন্মুখত মৰকাহ দুৰ্বৃত্তৰ। মটৰচাইকেলত অহা দুৰ্বৃত্তই কৌশলেৰে স্প্ৰে কৰি অচেতন কৰি পেলাইছে CRPF জোৱানক, আৰু তাৰ পিছতে 1,00,000 টকা লুটি লৈ গৈছে।
ছুটির ঘরলৈ আহি বেংকৰ পৰা নগদ 540,000 টকা উলিয়াইছিল মৃদুল কুমাৰ নাতি আৰু তাৰ পিছত দুৰ্বৃত্তৰ কবলত পৰিছে লাখ লাখ টকা অৰ্থাৎ 540,000 টকা লুটি লৈ গৈছে দুৰ্বৃত্তৰ দলে আন এক গুরুত্বপূর্ণ খবর হয়েছে কটন বিশ্ববিদ্যালয় ছাত্র একতা সভার নির্বাচনের ফলাফল ঘোষণা করা হয়েছে সাতটা পদত নির্দলীয় প্রার্থীয়ে জয়লাভ করেছে লগতে পাঁচটা পদত অসম ছাত্র পরিষদর প্রার্থীয়ে জয়লাভ করেছে আনহাতে আন চারিটা পদত ছাত্র মুক্তি সংগ্রাম সমিতির প্রার্থীয়ে জয়লাভ করার খবর আছে পরবর্তী ডর খবর হয়েছে চলিত বর্ষত বাংলাদেশ 32,408টা মণ্ডপত অনুষ্ঠিত করা হয়েছে দুর্গা পূজা এই মুহূর্তে জানাই আছো এটা গুরুত্বপূর্ণ খবর সমগ্র দেশের লগতে বাংলাদেশতো উদযাপন করা হয়েছে দুর্গা পূজা ইয়াক লৈ বাংলাদেশত হিন্দু বঙ্গালী সম্প্রদায়ের লোকসকলের মাজত দেখা গৈছে অপরিসীম আনন্দ উৎসাহ পূর্বর তুলনাতে এবার বাংলাদেশত বৃদ্ধি পাইছে পূজা মণ্ডপর সংখ্যা চলিত বর্ষত প্রায় 32,408খনকৈ পূজা অনুষ্ঠিত হয়েছে চুবুরিয়া রাষ্ট্রখনত রাজধানী ঢাকাত প্রায় 246টা পূজা মণ্ডপ তৈয়ার করা হয়েছে বাংলাদেশত পূজা উদযাপন পরিষদর সাধারণ সম্পাদক চন্দ্রনাথ পুদ্দারে কয় যে সমগ্র দেশখনত 32,408টা পেন্ডেলত দুর্গা পূজা অনুষ্ঠিত হয়ে আছে রাজধানী ঢাকাত পূজা 246টা পেন্ডেলত অনুষ্ঠিত হয়েছে যা বছর সমগ্র দেশত 32,168টা মণ্ডপত আর রাজধানী 241টা মণ্ডপত পূজা অনুষ্ঠিত করা হয়েছিল আন এটা ডর খবর হয়েছে যা 13 দিন ধরে চলি থাকা হামাস আর ইজরায়েলের যুদ্ধত এতালেকে মৃত্যুর সংখ্যা প্রায় 5,000 অতিক্রম করার বিপরীতে হাজার হাজার লোক আহত আর গৃহহীন হয়ে পড়েছে রাষ্ট্রসংঘের মানবীয় পরিক্রমা সমন্বয়ের কার্যালয়ে শেহতীয়াক প্রকাশ করা তথ্য অনুসরি বৃহস্পতিবার পালালে ইজরায়েলত বিদেশী নাগরিককে ধরে মৃত্যুর সংখ্যা প্রায় 1400গী পেলেস্টাইনের সহস্র সংগঠনে ইজরায়েলের ভূখণ্ডর জনবসতিপূর্ণ অঞ্চলত চলা নির্বিচার রকেট আক্রমণত আহত লোকের সংখ্যা 4,562জন বৃদ্ধি পাইছে শেহতীয়াক আক্রমণের 13 দিনত প্রায় পূর্বতক 3 গুণ ইজরায়েলি জনতায় প্রাণ হেরুয়াইছে ইয়ার উপরও গাজাত কমেও 199জন লোকক বন্দী করে রখা হয়েছে গাজাস্থিত পেলেস্টাইনের স্বাস্থ্য মন্ত্রালয়ের উদ্ধৃতি দিয়ে রাষ্ট্রীয় সংঘই কয় যে গাজাত মৃত্যুর সংখ্যা 3,478লৈ বৃদ্ধি পাইছে ইয়ার ভিতর আছে 853টা শিশু প্রায় 12,500 লোক আহত হয়েছে গাজা শহরের আল আহলি আরব বেপটিস্ট চিকিৎসালয়ত মঙ্গলবারে সংঘটিত হয় এক ভয়াবহ বোমা বিস্ফোরণের ঘটনা আর এই বিস্ফোরণত শিশু স্বাস্থ্যকর্মীকে ধরে কমেও 471গী লোকের মৃত্যু হয়েছে বলে জানিপরা গেছে বিগত 12 দিনত শত্রুতাত গাজাত মুঠ মৃত্যুর সংখ্যাই 2014 চনের সংঘাতর সময়ত হওয়া মুঠ মৃত্যুর সংখ্যাতক বহু অধিক সেই সময়ত 50 দিনতক অধিক সময় ধরে চলা সংঘাতত 2,251জন পেলেস্টাইনের লোকের মৃত্যু হয়েছিল আনহাতে 7 অক্টোবরের আরম্ভ হওয়া যুদ্ধের পাশরে ওয়েস্ট বেঙ্কত 18টা শিশুকে ধরে 64জন লোকের মৃত্যু হয়েছে আহত লোকের সংখ্যা 1,284জন আন এক ডর খবর হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজি কেবাটাও ডর ঘোষণা করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেছে 2024 এপ্রিলত নির্মাণ শেষ হব 27 নম্বর রাষ্ট্রীয় ঘাইপথের আটাইকিখন উরণিয়া সেতু 2024ত মুক্তি হব গুয়াহাটি আর উত্তর গুয়াহাটি সংযোগী দলং কেবল ইয়াই নহয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আন কেবাটাও মন্তব্য করেছে কালাপাহাড় বর্ষাপাড়া দীঘলী পুখুরী বামনি মৈদাম ভরলুমুখত নির্মাণ হব উরণিয়া সেতু পাণ্ডুৰপৰা কামাখ্যালৈ নির্মাণ হব এলিভেটেড করিডর আর শেষরটো ঘোষণা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় করেছে শেষরটো ঘোষণা করেছে যে 2024র আগস্টর পূর্বে গুয়াহাটি মহানগরী স্থাপন হব 2,000টা CCTV